brightest entertainment's presence. সকলো অভিমান অহংকারেরই এবার বাপেক হয়ে ভাবাসুন সন্তানক ক্ষমা করিব পারিনে নোয়ারি তাই বাপেক কারণে মই তাইক ক্ষমা করিব নোৱাৰো কারণ তাই বাপেকর কথা এবারও ভাবি নাচালে সন্তানক ক্ষমা করিব নোৱাৰা কেনেকুৱা বাপেক তুমি ভাল বেয়া ডিসিশন মই লম তুমি কথাটো কোৱা মানে ম্যাডাম আপুনি মোক ভুল নুবুজিব আসলতে মই যেটো ফিল করছো সেইটোহে কব বিচাৰিছো তুমি ঘেহাই থাকিবা নে কথাটো কোৱা কৈছো কৈছো কথাটো হল সাগরে তোর এই ফাঁকিটো বিশ্বাস করেছেনে দেউতা সাগর চৌধুরী কোম্পানিজর নামত হেমালি বিজনেসর সি বটো নেজানে ট্যাক্স ফ্যাক্স এগুলো কথা সি কি বুঝি পায় অভি তুই যি করিলি সেয়া তই ভাল কৰিছ বুলি ভাবনে দিবাকৰ হাজৰিকাৰ লগত আমাৰ ঘৰখনৰ সম্পৰ্ক বেয়া বুলি জনাৰ পাছতো তই নিজৰ ঘৰখন এৰি দিবাকৰ ঘৰত আশ্ৰয় ল'লি এই কামটো কৰাৰ পাছত তোৰ অলপো বিবেক দংশন হোৱা নাইনে মই শুদ্ধ কৰিলোঁ নে ভুল কৰিলোঁ নাজানো কিন্তু সেই কামটো কৰিবলৈ মই বাধ্য স্মৃতিয়ে কোৱা মতে দিবাকৰ নাতিনিয়েকৰ লগত সম্পৰ্ক কৰিবলৈ তোক বোলে লিজাই উচতনি দিছিল মই কাৰো উচতনিত ইপ্সিতাৰ লগত সম্পৰ্ক কৰা নাছিলোঁ মোৰ অন্তৰ আহ্বানতহে বন্ধ কৰ তহঁতৰ অন্তৰ সম্পৰ্কৰ কথা অন্তৰত কোনোবা এজনক বহুৱাই ল'ব পাৰিলেই তহঁতে গোটেই পৃথিৱীখনকে পাহৰি যাৱ মাক বাপেক ঘৰ পৰিয়াল মান সন্মান এই সকলোবোৰকে তহঁতে কেনেকৈ পাহৰি যাব পাৰ অন্তৰ সম্পৰ্ক যিয়ে কৰিছে সিহে জানে সকলোকে এয়াৰ শক্তি কেনেকৈ পায় তাৰ মানে তহঁতৰ লগত মা দেউতাৰ অন্তৰ কোনো সম্পৰ্ক নাই মাক বাপেকবোৰ তহঁতক জন্ম দি ডাঙৰ দীঘল কৰি পঢ়াই শুনাই বিয়া কৰাবৰ বাবে উপযুক্ত কৰাটোৱে একো একোটা যন্ত্ৰ খুৰা তুমি এনেকৈ কিয় ভাবিছা কিয় নাভাবিম তহঁতে এজনৰ বাবে আমাক এৰি থৈ গুচি গ'লে আমাৰ মনত সন্দেহ হয় তহঁতৰ অন্তৰবোৰত আমি স্থান ল'ব নোৱাৰিলোঁ নেকি কি দুখ কৰে মাক বাপেকবোৰে যে তহঁতে ইমান নিষ্ঠুৰভাৱে আমাক বিচ্ছেদৰ দুখ দি গুচি যাও খুৰা তোমাৰ হৈছে কি মোক লগ পাই ইমান ভাগি পৰিছা কিয় কাৰণ তই দাদা আৰু মোক যি দুখ দি ঘৰৰ পৰা এজনৰ অন্তৰলৈ গুচি গলি ঠিক তেনেদৰে মোক আৰু খুৰীয়েকো একে কুৰা জুই দি চুমিও গুচি গ'ল নিজৰ সম্পৰ্কক পাহৰি অন্তৰৰ সম্পৰ্কক আপোন কৰি চুমি ঘৰৰ পৰা গুচি গ'ল অভি চুমি গুচি গ'ল কাৰ ওচৰলৈ গ'ল তাই কাক বিয়া কৰালে এদিন যে আমাৰ ঘৰৰ সন্মুখত তই আৰু সাগৰে পিটিছিলি সেই ল'ৰাটো লৈ আমাৰ ছবি পলাই গুচি গ'ল প্ৰিন্সলৈ আমাৰ ইমান বছৰৰ মৰম মমতা আবেগক বুঢ়া আঙুলি দেখুৱাই তাই গুচি গ'ল অভি অ' মাই গড চুমিয়ে এনে কাম কিয় কৰিলে কিয় নকৰিব তাই ককায়েক হিচাপে তই এই আদৰ্শ তাইক দেখুৱাই থৈ যোৱা নাছিলি জানো অভি
তোক এটা অনুরোধ করো, তাই শুনিবি নে? কি অনুরোধ? তই ঘরলৈ ঘুরি আহবি, দেউতাহাতৰ শত্রুর লগত তই থাকিব নালাগে। ঘরখনের অবস্থা একেবারে বেয়া হয়ে গেছে, প্লিজ প্লিজ তুই ঘুরি আহবি। মই ঘুরি যাব নোৱাৰো খুড়া। কারণ সৰু খুড়াই মোৰ লগত কোনো সম্পর্কই স্বীকার নকৰে। তেওঁ স্পষ্টকৈ কৈছে মই তোমালোকৰ কোনো নহয়। সৰু খুড়াহঁতক অলপ কণ্ট্ৰল কৰা খুড়া, নহলে সকলো ধ্বংস হৈ যাব। ককাৰ আশাৰে ভৰা আকাশখন ধ্বংস হ'বলৈ নিদিবা। অভি, তই কিবা আগজাননী পাইছ নেকি? পাইছো, ধ্বংসৰ আগমন দেখা পাইছো। সৰু সুৰা আৰু দিবাকৰ হাজৰিকাই এতিয়া আকৌ নতুনকৈ ব্যৱসায় আৰম্ভ কৰিব খুজিছে। কি? অঁ, কিবা এটা কৰা খুৰা, সৰু সুৰাৰ এই ধ্বংস যজ্ঞ বন্ধ কৰা। ককাৰ আত্মাক কষ্ট পাবলৈ নিদিবা খুৰা, নহলে ককাৰ আত্মাই তোমাকো অভিশাপ দিব। কৰিব লাগিব। কিবা এটা মই কৰিবই লাগিব। মই যদি দেউতাৰ সন্তান হওঁ, কিবা এটা মই কৰিমেই। মেডাম মোক মাতিছিল। অঁ, সেইদিনাখন যে তুমি মোক কিবা এটা ক'ব খুজিছিলা, কিন্তু বৰুণ হাজৰিকা অহাৰ বাবে নক'লা, কি আছিল কথাটো তোমাৰ? কথাটো মানে আমাৰ অফিচৰ ভিতৰুৱা কথা। ভিতৰুৱা কথা? কি ভিতৰুৱা কথা যে তুমি জানা অথচ মই নাজানো? জনাত আপুনিও জানে চাগে। মানে কথাটো হ'ল, দিবাকৰ হাজৰিকাহঁত আমাৰ কোম্পানীৰ ৰেভেলচ। আগৰ ছাৰহঁতে তেখেতক শত্ৰু বুলি ভাবিছিল। সেইটোতো পুৰণা কথা। নতুন কথাটো হ'ল, বৰ্তমান তেখেতসকলৰ লগত যিটো বিজনেছ কৰাৰ কথা আছিল, সেইটো নকৰাই ভাল হ'ব নেকি? তাৰ মানে তোমাৰ মতে শত্ৰু সদায় শত্ৰুৱেই হৈ থাকিব লাগে, কেতিয়াও আণ্ডাৰষ্টেণ্ডিঙত আহিব নালাগে, নে কি? আণ্ডাৰষ্টেণ্ডিং হোৱাটো ভাল কথা, কিন্তু নতুন ব্যৱসায়ৰ সকলোখিনি মেচিনাৰী তেওঁলোকৰ নামত লৈ ভুল কৰা হৈছে নেকি? এই কথাটো গইনা লৈ পিছত তেওঁলোকে আপোনালোকক ঠগিবও পাৰে। গতিকে আমাৰ কোম্পানীৰ স্বাৰ্থত তেওঁলোকৰ লগত বিজনেছ নকৰাই ভাল হ'ব নেকি? আপোনালোকে ইচ্ছা কৰিলে ডিলিং কোম্পানী অকলেই কৰিব পাৰে, হয় নেকি? হয়, মই আমাৰ কোম্পানীৰ ভালৰ বাবেহে কথাটো কৈছোঁ। এটা কাম কৰা, মোৰ এই চকীখনত তুমি বহা, মই তোমাৰ আণ্ডাৰত কাম কৰোঁ। আপোনাৰ যি ইচ্ছা কৰক মেডাম, মই মাত্ৰ আমাৰ কোম্পানীৰ উপকাৰ হ'ব বুলিহে কথাটো কৈছিলোঁ। উপকাৰ অপকাৰৰ কথা আমি চিন্তা কৰিম, তুমি তোমাৰ কামত কনচেনট্ৰেট কৰা। আৰু যদি নিজৰ কাম কৰিব নোৱাৰা, চাকৰি এৰি গুচি যাবা। আকাশৰ ঠিকনা বিচাৰি আগবঢ়াইছে সমীৰণ টি, চেভলন এণ্টিছেপ্টিক লিকুইড, একনেষ্টাৰ, জকি, অৰ নাথিং, এয়াৰটেল, ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক, হাৰা, কচ্চি ঘানি, অমুল, দ্য টেষ্ট অফ ইণ্ডিয়া, টিভিএছ আপাচি আৰটিআৰ আৰু গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হেয়াৰ কালাৰ। এছে কমাল কে বাল কি সব কহে ও মাই গড। মিউজিক ইজ মাই সোল, কিন্তু মোৰ ঘৰখনত কোনেও ছাপোর্ট নকৰে। কিমান আৰু এনেকৈ স্কুল কলেজৰ ফেচাৰ্ছৰ ফাংচনত গান গাই দিন কটাবি? হা, সংগীতেটো কিমান নিৰাপত্তা দিব পাৰিব জীৱনত? মই খুব এম্বিচিয়াছ নাছিলোঁ, কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথহে সলাই দিলে। মনটো বান্ধক, সংগ্ৰাম কৰক, আপোনাৰ তামাম টেলেণ্ট আছে, আপুনি পাৰিব, সেইকাৰণেহে কৈছোঁ। মই আমাৰ কোম্পানীৰ ভালৰ বাবেহে কথাটো কৈছোঁ। এটা কাম কৰা, মোৰ এই চকীখনত তুমি বহা,
মই তোমাৰ আণ্ডাৰত কাম কৰো। তুমি ইমান কথা জানা, মোক এডভাইস দিব পাৰা যেতিয়া আমাৰ কোম্পানীৰ এমডি তুমিয়েই হোৱা। নহয় মেডাম, মই আপোনাক এডভাইস দিব বিচৰা নাই, মই নিজে ফিল কৰা কথাটোহে কৈছোঁ। এডভাইস দিয়া নাই আৰু কি দিছা? আমি কাৰ লগত বিজনেছ কৰিম, কেনেকৈ কৰিম তোমাৰ পৰা শিকিব লাগিব। আগতে সমৰ ছাৰে, মই জানো সমৰ চৌধুৰীয়ে তোমাক অফিচৰ বহুতো ভিতৰুৱা কথাই কৈ থৈছে। তুমিও সমৰ চৌধুৰীৰ ভিতৰলৈ প্ৰৱেশ কৰিছিলাতো। সমৰ চৌধুৰীৰ চিন্তা চৰ্চা মতে আমাৰ এতিয়া কোম্পানী নচলে, কোম্পানী চলিব মোৰ মতে। আপোনাৰ যি ইচ্ছা কৰক মেডাম, মই মাত্ৰ আমাৰ কোম্পানীৰ অপকাৰ হ'ব বুলিহে কথাটো কৈছিলোঁ। উপকাৰ অপকাৰৰ কথা আমি চিন্তা কৰিম, তুমি তোমাৰ কামত কনচেনট্ৰেট কৰা। আৰু যদি নিজৰ কাম কৰিব নোৱাৰা, চাকৰি এৰি গুচি যাবা। হ'ব মেডাম। এডভাইচ দিব আহে, মোক সমৰ চৌধুৰী বুলি ভাবিছে। বৰ্ণালী, কি হ'ল তোমাৰ? নাই, একো হোৱা নাই। এই এনেকৈ কান্দি থকাৰ পাছতো একো নাই হোৱা বুলি যদি কোৱা, মইতো একো নাই হোৱা বুলি ভাবিব লাগিব। মানুহে ইমান বেয়াকৈ ক'ব লাগেনে? অ', তাৰমানে লিজা মেডামে আজিও তোমাক কিবা ক'লে? মই সেইদিনা কথাখিনি মেডামক ক'লোঁ, কোৱাৰ পিছত মোক কি ক'লে জানে? আপোনালোকে ইচ্ছা কৰিলে ডিলিং কোম্পানী অকলেই কৰিব পাৰে। হয় নেকি? হয়, মই আমাৰ কোম্পানীৰ ভালৰ বাবেহে কথাটো কৈছোঁ। এটা কাম কৰা, মোৰ এই চকীখনত তুমি বহা, মই তোমাৰ আণ্ডাৰত কাম কৰোঁ। মই তোমাক আগতেই কৈছিলোঁ, অন্ধৰ চকুত আঙুলি তোমাৰ একো লাভ নাই, তুমিহে মোৰ কথা নুশুনিলা। মইতো একো বেয়া কথা কোৱা নাছিলোঁ, কোম্পানীৰ অপকাৰ হোৱা একো কথা কোৱা নাছিলোঁ। ভাল কথা ক'লেও এনেকৈ তিৰস্কাৰ পাব লাগে নেকি? মদৰ ৰাগিত মাতাল হৈ থকা মানুহ এজনক যদি তুমি মদ বেয়া বুলি কোৱা, গালি তুমিয়ে খাবা। মানুহৰ যেতিয়া ধ্বংসৰ দিন আহে, ভাল কথাবোৰো বেয়াকৈ শুনে। মই আজি বৰ লাজ পালোঁ কাকতিতা, ইমান অপমান কৰিলে। একো নাই দিয়া, তোমাকতো আৰু চাকৰি এৰি যাবলৈ কোৱা নাই। যি দেখিছো মোক এওঁলোকে চাকৰি এৰি যাবলৈ ক'ব নালাগে, মই এই সিদ্ধান্ত নিজেই ল'ম। এদিন তেওঁলোকে নিজৰ ভুল বুজি পাব বৰ্ণালী, মাত্ৰ অলপ ধৈৰ্য ধৰা। যেতিয়া নিজৰ ভুলবোৰ বুজি পাব, তেতিয়া সকলো ঠিক হৈ যাব। সকলো শেষ হৈ যোৱাৰ পিছত শেষ হ'বলৈ আৰু কি বাকী থাকিব কাকতিতা? মই সমৰ ছাৰ যোৱাৰ পিছতে চাকৰিটো এৰি গুচি যাব লাগিছিল, কিন্তু যাব নোৱাৰিলোঁ একমাত্ৰ সমৰ ছাৰৰ কাৰণে। তেখেতে মোক কোম্পানীটো চোৱাৰ দায়িত্ব দি থৈ গৈছিল, আৰু সেইকাৰণে মই আজিলৈকে যাম যাম বুলি চাকৰিটো এৰি যাব পৰা নাই। মই আজিকালি কি ভাবোঁ জানা? কোম্পানীক লৈ আমিবোৰে চিন্তা কৰি একো লাভ নাই, আমি মাত্ৰ ফাঁকি নিদিয়াকৈ নিজৰ কামবোৰ ভালকৈ কৰি যাব লাগে। অপকাৰ হোৱা কথাবোৰ জনাৰ পিছতো যদি আমি নজনোৱাকৈ থাকোঁ, এইটোৱেতো কামত ফাঁকি দিয়াই হ'ব। জনাই কি পালা, লাঞ্ছনা তিৰস্কাৰ? বৰ্ণালী, টেক ইট ইজি, অ'কে? নির্মলা? অ নবৌ, অ তোমাক পানী লাগে চাগে, ৰবা ৰবা মই দিছো। নালাগে, মই নিজেই লৈ ল'ম। তোমাক গৰম পানী নালাগিব জানো? গৰম আৰু ঠাণ্ডা কি বিচাৰি ফুৰিবা, পানী এটোপা হ'লেই হ'ল। আমি কিবা এটা ব্যৱসায় কৰিলে ঘৰখনৰ সন্মানত লাগে, কিন্তু ঘৰৰ ছোৱালীজনী ক'ৰবালৈ পলাই গ'লে কাৰো সন্মান নাযায়। নিজৰ কামত চকু দিয়ক, আনৰ কথাত চকু দিব নালাগে। তুমি মনে মনে থাকা। এতিয়া গাত লাগিছে নহয়?
লৰা ছোৱালীৰে সৈতে মোৰ অকণমানি সংসাৰখন ব্যস্ততাৰে পৰিপূৰ্ণ। সকলো ঠিকেই চলি আছিল, হঠাতে সকলোৰে অজানিতে সংগোপনে পৰিয়ালটোলৈ কেতিয়া যে অমানিশা নামি আহিল উমানকে নেপালোঁ। এটি এটিকৈ সকলো আঁতৰি গ'ল। এতিয়া মাথো মোৰ এটাই প্ৰশ্ন, মোৰ বাৰু ক'ত ভুল হ'ল? তোমাক পানী লাগে চাগে, ৰ'বা ৰ'বা মই দিছোঁ। নালাগে, মই নিজেই লৈ ল'ম। তোমাক গৰম পানী নালাগিব জানো? গৰম আৰু ঠাণ্ডা কি বিচাৰি ফুৰিবা, পানী এটোপা হ'লেই হ'ল। তোমাৰ বৰ কষ্ট হৈছে। কিহৰ কষ্ট নবৌ? কিহৰ কষ্ট মই তোমাক বুজাই ক'ব লগা কি আছে? তোমাৰ কষ্টখিনি মই চকুৰ আগত দেখিও একো কৰিব পৰা নাই। কাকো একো ক'বও পৰা নাই। তুমি মোৰ কাৰণে কাকো একো ক'ব নালাগে নহ'ব। এই সময়ত এইখন ঘৰত যি কৰিব লাগে বুলি ভাবিছোঁ মই তাকে কৰিছোঁ। কাৰণ এই সময়ত এই কামটো নকৰিলে ঘৰখন নচলিব। ঘৰখন চলাবৰ বাবেহে মই কাম কৰিছোঁ। ইয়াত কাৰো একো দুখ নাই, কাকো একো ক'ব লগা নাই। কাকনো কি ক'ম, সকলো ভাগ্যৰ লিখন। নমো এক মিনিট, তোমালোকে এইবোৰ কি আৰম্ভ কৰিছা গম পাইছানে? কি হ'ল দাদা? দিবাকৰ হাজৰিকাৰ লগত বোলে তোমালোকে নতুন বিজনেছ আৰম্ভ কৰিছা। দিবাকৰ হাজৰিকাৰ লগততো আমি একো বিজনেছ কৰা নাই। মিছা কথা নকব, মই চব গম পাইছো। কি গম পাইছে আপুনি? দিবাকৰ হাজৰিকাৰ লগত এটা ড্ৰিলিং কোম্পানী আৰম্ভ কৰিছে। অহ, সেইটো কথা? নাই নাই, দিবাকৰ হাজৰিকাৰ লগত আমি কোনো ব্যৱসায় কৰা নাই। আমি বৰুণ হাজৰিকাৰ লগতহে পাৰ্টনাৰশ্বিপ কৰি কোম্পানীটো খুলিবলৈ লৈছোঁ। দিবাকৰ আৰু বৰুণৰ মাজত কি পাৰ্থক্য আছে? তেওঁলোক দুয়োজন একেটা টকাৰে ইপিঠি সিপিঠি। পাৰ্থক্য আছে দাদা। দিবাকৰ হাজৰিকা হৈছে অল্ড জেনেৰেশ্যনৰ আৰু বৰুণ হাজৰিকা নিউ জেনেৰেশ্যনৰ। সিহঁতৰ লগত আমাৰ কোম্পানীটোৰ কিমান শত্ৰুতা তুমি জানা? শত্ৰুতা এটা সময়ত আছিল, এতিয়াতো নাই। সেই মানুহজনে আমাৰ দেউতাৰ বহুত অপকাৰ কৰি থৈছে। এতিয়া দেউতা নাই আৰু শত্ৰুতাও নাই। দিবাকৰ হাজৰিকাৰ লগত দেউতাৰ কিবা শত্ৰুতা থাকিব পাৰে, কিন্তু বৰুণ হাজৰিকাৰ লগত আমাৰ কোনো শত্ৰুতা নাই। বৰুণ হাজৰিকা বৰ্তমান আমাৰ ব্যৱসায়ৰ এজন শুভাকাংক্ষী। আৰু এটা কথা নহয় দাদা, আপুনি যিহেতু ব্যৱসায়ৰ লগত জড়িত নহয় গতিকে এইবোৰ কথাত আপুনি মাত মাতিব নালাগে নেকি? মই মাত মাতিবই লাগিব, কাৰণ এইখন ঘৰৰ ব্যৱসায় শত্ৰুৰ লগত হলি গলি কৰিবলৈ তোমালোকৰ লাজ নালাগিব পাৰে, কিন্তু মই লাজ পাইছো। অ', তাৰমানে আপোনাৰো লাজ মান বোলা বস্তুটো আছে? তেতিয়াহ'লে লাজ পাবলগীয়া কথাবোৰত লাজ নালাগে কিয়? কোনটো কথা? সেই যে আপোনাৰ ছোৱালীজনী লাফাংগা এটালৈ পলাই গৈছিল, তাত লাজ নাপালে আপুনি? আমি কিবা এটা ব্যৱসায় কৰিলে ঘৰখনৰ সন্মানত লাগে, কিন্তু ঘৰৰ ছোৱালীজনী ক'ৰবালৈ পলাই গ'লে কাৰো সন্মান নাযায়। নিজৰ কামত চকু দিয়ক, আনৰ কথাত চকু দিব নালাগে। তুমি মনে মনে থাকা। এতিয়া গাত লাগিছে নহয়? আপোনাৰ ছোৱালীজনীৰ বাবেহে আমি বাহিৰত মুখ উলিয়াব নোৱাৰা হৈছোঁ। তাৰ বাবে কি কৰিব লাগে সেইটো কথা ভাবক। মোক বিজনেছ শিকোৱাৰ আগতে নিজৰ ছোৱালীজনীক ষ্টেটাছ মেইনটেইন কৰি ৰিলেশ্যন কৰাৰ কথা শিকাব লাগিছিল।
বিচাৰি আগবঢ়ালে সমীৰণ টি সেফলন এন্টিসেপ্টিক লিকুইড একনেস্টার জকি অর নাথিং এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হারা কচ্চি ঘানি অমুল দ্য টেস্ট অফ ইন্ডিয়া টিভিএস আপাচি আরডিআর আর গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার এসে কমাল কে বাল কি সব কহে ও মাই গড।